বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা, কংগ্ৰেছ মানে বিজেপি, বিজেপি মানেই কংগ্ৰেছ। মোৰ এনেকুৱা ধাৰণা হৈছে যে বাগিচা মানে ফুলনি, ফুলনি মানে বাগিচা বুলি যে এটা প্ৰবাদ এটা আজিকালি ওলাইছে নতুনকৈ, তো এনেকুৱা লাগিছে যে কংগ্ৰেছ মানে বিজেপি, বিজেপি মানে কংগ্ৰেছ। উপনিৰ্বাচনৰ বাবে তুংগত ৰাইজৰ দলৰ কুচকাৱাজ, কলে শিৱসাগৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ। ৰাইজৰ দলৰ স্পষ্ট ৰণকৌশল, উজনি অসমত পৰাভূত কৰিব বিশ্বাসঘাতক প্ৰবঞ্চকক। ৰাইজৰ দলৰ টাৰ্গেটত থাওৰাত সুশান্ত বুঢ়াগোহাঁই, মৰিয়নীত ৰূপজ্যোতি কুৰ্মী। সুশান্ত বৰগোহাঁই তেওঁ অসমীয়া জাতিক বিশ্বাসঘাতকতা কৰিছে, থাওৰাবাসীক বিশ্বাসঘাতকতা কৰিছে। আপোনালোকে সকলোৱে জানে যে ৰূপজ্যোতি কুৰ্মী তেওঁ মৰিয়নীবাসীক বিশ্বাসঘাতকতা কৰিছে, অসমবাসীক বিশ্বাসঘাতকতা কৰিছে। তো গতিকে উজনি অসমত আমি আমাৰ মূল থিম হিচাপে বিশ্বাসঘাতকতাৰ বিপৰীতে বিশ্বাসযোগ্য আৰু আপোচবিহীন সংগ্ৰামী, আপোচবিহীন জাতীয়তাবাদী, এই ষ্ট্ৰেটেজিৰ সৈতে আমি আগবাঢ়ি যাব খুজিছোঁ। আনহাতে ৰাইজৰ দলত একনায়কত্ববাদ চলিছে বুলি দল এৰা পূৰ্বৰ সতীৰ্থক উভতি ধৰিলে অখিল গগৈ। ধন্যবাদ জনাই অখিলে ক'লে, উলিয়াব লাগিছিল, ওলাই গৈছে, নেতিবাচক শক্তি নাইকিয়া হৈছে। যিকেইজন মানুহ ওলাই গৈছে আমাৰ দলৰ পৰা, তেওঁলোকক আমি উলিয়াব লাগিছিল, নিজে উলিয়াই দিব লাগিছিল। তেওঁলোকে ওলাই যোৱাৰ কাৰণে আমি সুখ পাইছোঁ, আমি তেখেতসকলক আদৰণি জনাইছোঁ ওলাই যোৱাৰ কাৰণে। আৰু তাৰ লগত কোনো শত্ৰু সংগঠনৰ সম্পৰ্ক নাই, কাৰণ শত্ৰু সংগঠনে ৰাইজৰ দল গঠন কৰাৰ ক্ষেত্ৰত ইনিচিয়েটিভ লৈছিলে, তাৰপিছত শত্ৰু সংগঠন শত্ৰু সংগঠনৰ স্থানত আছে আৰু ৰাইজৰ দল ৰাইজৰ দলৰ স্থানত আছে। আনহাতে কংগ্ৰেছৰ জাকিৰ হুছেইন ছিগদাৰকো অখিলে কৰিলে কটাক্ষ। মুখ্যমন্ত্ৰীৰে ছিগদাৰৰ আছে গোপন বুজাবুজি, দিনত গালি পৰে ৰাতি মিটিৰালি। হুছেইন ছিগদাৰেহে মুখ্যমন্ত্ৰীৰ লগত সদায় সম্পৰ্ক ৰক্ষা কৰে, গোপন সম্পৰ্ক ৰক্ষা কৰে। আৰু জাকিৰ হুছেইন ছিগদাৰেহে মই জনামতে তেওঁৰ প্ৰতিদ্বন্দ্বীক, তেওঁৰ প্ৰতিদ্বন্দ্বী প্ৰাৰ্থীক ধ্বংস কৰাৰ কামত মুখ্যমন্ত্ৰীৰ পৰা সাহায্য লয়, মুখ্যমন্ত্ৰীৰ সহযোগত তেওঁ থাকে বুলি মই জানো, বাকী কথাটো মই নাজানো। নহয় কংগ্ৰেছৰ লগত মানে আমি কংগ্ৰেছ দলক প্ৰথমৰ পৰা আজিলৈকে এটাই আহ্বান জনাই আছোঁ যে আমাক। কাজিৰঙাৰ পৰা অনুজ বেউলাৰ ৰিপৰ্ট, ঈশান নিউজ।